नमस्कार क्लास टेन छात्र छात्रीसने एक गुतवपूर्ण खबर लिखी अर्थात जिस छात्र छात्री एस एस एल सी एग्जाम अर्थात मेट्रिक एग्जाम दिवे प्रिपेरेशन चलते सेस छात्र छात्रीर एक गुतवपूर्ण खबर लिखी किसुदा प्रश्न चलिए परीक्षा अनुषित हम ने नए कि हम तेने कथा मेट्रिक परीक्षा एगार मे तारिखे अनुषित अनुषित हर कथा आंतु यह समय गुतवपूर्ण खबर तो मेट्रिक परीक्षा एगार तारिखे अनुषित नोर्डे ये कथा और কেতিয়া অনুষ্ঠিত হ'ব সেই বিষয়ে পৰৱৰ্তী পৰ্যায়ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব কিন্তু কেনসেল কৰা হোৱা নাই কৰোনাৰ মানে যেটো পৰিবেশ এই পৰিবেশৰ প্ৰতি লক্ষ্য ৰাখি পিছুৱাই দিয়া হৈছে যোৱাকালি কেন্দ্ৰীয় চৰকাৰৰ সকলো এই পৰীক্ষা পিছুৱাই দিয়া হৈছিল মে মাহৰ গতিকে তাৰ লগত সংগতি ৰাখি এতিয়া এই এঘাৰ মে তাৰিখে অনুষ্ঠিত হ'বলগীয়া মেট্ৰিক পৰীক্ষা পিছুৱাই দিয়া হৈছে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদিও পিছুৱাই দিয়া হৈছে বাতিল কৰা হোৱা বুলি কোৱা নাই তোমালোকে পঢ়া শুনা কৰি থকা পঢ়িবৰ কাৰণে বেছি সময় পাইছা কিন্তু এঘাৰ মে তাৰিখে যে পৰীক্ষা অনুষ্ঠিত নহয় সেইটো বৰ্তমান ফাইনেল হৈছে।